জিলা পথাৰ প্ৰেছ ক্লাবৰ সভাপতি আৰু সম্পাদক মৌৰ্য প্ৰমুখ্যে আন আন সদস্যৰ নিজক মোৰ তৰফৰ পৰা আন্তৰিক সেৱা জনাইছোঁ। যোৱাকালি চিমেণ্ট চাপৰি সাপ্তাহিক গৰু বজাৰত এই প্ৰেছ ক্লাবৰ দুজন সদস্যবৃন্দই যি বাতৰি সংগ্ৰহ কৰিবলৈ যাওঁতে আমাৰ বেপাৰীসকল তথা মোৰ সতীৰ্থবৃন্দৰ লগত যি ভুল বুজাবুজি তৰ্কাতে লিপ্ত হ'ল, আমি সেই অজান্তে হৈ যোৱা ভুলৰ বাবে আমি ক্ষমা বিচাৰি আপোনাৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ। কাৰ্যক মানে যেতিয়া যেনেকৈ বেপাৰীসকলে ক'লে সাংবাদিকে হেৰি পৰিৱেশন কৰি আছে, বাতৰি আপোনাৰ নিউজ লৈছে, কিবা কি ফটো মাৰিছে, কি কাৰণ লৈছে, তাৰ আমিও তেনেকৈ গ'লোঁ। তেওঁলোকে সুধিলে মানে ডকুমেণ্ট বিচাৰিলে, ডকুমেণ্ট মোবাইলত দেখালোঁ, তেওঁ ক'লে কি নাই আপুনি হাৰ্ড কপি দিয়ক, এই মোবাইলত দিয়ক, সেই কথাটো মানে দৰকাৰটো কি হ'ল। আৰু মই ধৰি লওক মেইন ষ্টেটটো অলপ মানে হেৰি হৈছিলে, কিবা চিন্তাধাৰাটো মগ্ন হৈ আছিলোঁ, মানে দৰকাৰটো কি লিপ্ত হ'ল ক'বনে ভুল হৈছে, মই স্বীকাৰ কৰিছোঁ আমি, আৰু এনেকৈ ভৱিষ্যতে ভুল যেনে নহয়। তেনেধৰণৰ কোনো নহ'ব বুলি আমি প্ৰতিজ্ঞা কৰিছোঁ আপোনালোকৰ, আৰু অজানিতে মানে হৈ যোৱা ভুলৰ বাবে মানে ক্ষমা প্ৰাৰ্থনা বিচাৰিছোঁ। যোৱাকালি হৈ যোৱা এই মই শ্ৰী অমল গগৈ চিমেণ্টচাপৰি নিবাসী, স্পেচিয়েলি মই মোৰ ফালৰ পৰা মোৰ ভুলৰ বাবে তেওঁলোকক ক্ষমা বিচাৰিছোঁ। আৰু তেওঁলোকৰ কথা দিছে অজানিতে হৈ যোৱা ভুলৰ পুনৰাবৃত্তি যাতে নহয়, এতিয়া পৰিকল্পিত বুলি নহয় মানে পৰিকল্পিত কোনো অসুবিধা আমি কোনো তেনেকুৱা ধৰণৰ আমি খবৰ যাওঁ, যেতিয়া নেকি মানে আজিকালি যিটো মানে চিটুৱেশ্যন সাংবাদিক হওক পুলিচ হওক গৰু বজাৰ আহিলে মানে এনেই অকস্মাতে বেৰি আছে। যোৱাকালি ধৰি লওক যেতিয়া সাংবাদিক তাত সোমালে ফটো চটো ল'লে বেগ মানে কিনা বেচা বন্ধ হৈ গ'ল, তেতিয়া দুজন মানে মোক ক'লে এই মানে এনেকুৱা হেৰি আছে মানে বিশেষকৈ যিবিলাক বজাৰলৈ আমাৰ নগাঁও বেপাৰী আহে, নগাঁও বেপাৰী আহে, লখিমপুৰ বেপাৰী আহে, কেতিয়াবা শিৱসাগৰ বেপাৰী আহে, তেওঁলোকে মানে কিনা বেচা বন্ধ কৰি দিলে। আৰু তেতিয়া আমি ভাবিলোঁ মানে আনকালেও ধৰি লওক কিবা এটা কামত যদি পুলিচ এজনো আহে বা ধৰি লওক কোনোবা সাংবাদিক এজনো আহে বা কোনোবা বাহিৰা মানুহ যদি কিবা এটা আহে, তেওঁলোকে মানে মানে এনেকুৱা ধৰণৰ আকস্মিক মানে কিবা এটা ঘটনা হৈ গ'ল বুলি মানে পূৰা হেৰি হৈ যায়, আৰু মানে কিনা বেচা আমাৰ যিটো বজাৰৰ মানে যিটো মানে কি বুলি কয় সেইটো তাৰ ওপৰত অনুপাতটো কমি যায় মানে। এতিয়া আমি গম পাওঁতে বজাৰখনৰ ম্যাদ যিটো আছিল খুলি গৈছিল, সেইটো বজাৰখন এতিয়াও চলি আছে বুলি গম পাইছোঁ। বিষয়খিনি মানে এনেকুৱা ধৰণৰ যোৱা বছৰ যিটো আমি টেণ্ডাৰ পাইছিলোঁ 14,02,000 টকাত, তাৰপিছত আকৌ ৰিটেণ্ডাৰ হ'ল, ৰিটেণ্ডাৰ আমি মাৰিছিলোঁ, তাৰপৰা ধৰি লওক আৰু বেলেগে বেলেগে কৰিছিলে, তাৰপৰা সেইখিনি হ'লেও টেণ্ডাৰ পোৱাৰ পিছতো মানে আমি পাইছিলোঁ, কিন্তু পোৱাৰ পিছতো মানে টেণ্ডাৰ কি অল অসমত কেঞ্চেল হৈ গ'ল। এপ্ৰিলত হ'লনি লখিমপুৰ কেবিনেট তাত সিদ্ধান্ত ল'লে, চৰকাৰে সিদ্ধান্ত ল'লে অল অসমৰ মানে টেণ্ডাৰ সকলো মানে মীন হল হওক বজাৰ হওক সকলো কেঞ্চেল, এনে এটা নটিফিকেশ্যন ওলালে, এছ অ' পি উলিয়ালে আৰু পুৰণা লিচিকে চলাবৰ কাৰণে মানে হেৰি দিলে। তাৰপিছত ধৰি লওক কি অফিচৰ কি আজি বজাৰ বজাৰখন আমি চলাই আছোঁ মানে অল অসমতে, আমাৰ ইয়াৰে নহয়। মানে ৰাজদিয়া আছে, ৰাজদিয়া আছে মানে যিটো অনুপাতত আমি লৈছিলোঁ যোৱা বছৰ 14,02,000 আৰু এই বছৰ আমি 14,02,000 দি পিনে জিলা পৰিষদ জমা জিলা পৰিষদ জমা কৰা চৰকাৰী একাউণ্ট মনি ৰিচিপ্ট দিয়ে মানে আমি আমি জমা কৰোঁ, যেতিয়া মনি ৰিচিপ্ট দিয়ে মানে ধৰি লওক আমি চেক জমা কৰিলোঁ চেকত ষ্টাম্প মাৰি ৰিচিপ্ট কৰিলোঁ। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017990।